আসসালামু আলাইকুম, নমস্কার, মই শাহিদ। আপুনি চাইছে দ্য ইউনিক অসমীয়া। গুৱাহাটী বিশ্ববিদ্যালয়ৰ অন্তৰ্গত যিসকলে পি এইচ ডিৰ এণ্ট্ৰেঞ্চ এক্সাম দিছিলে, জি ইউ আৰ ই টিৰ এক্সাম দিছিলে, তেওঁলোকৰ এই জি ইউ ৰিচাৰ্চ এণ্ট্ৰেঞ্চ টেষ্টৰ ৰিজাল্ট অৰ্থাৎ ৰেংক লিষ্ট প্ৰকাশ পাইছে। গতিকে আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে আপোনালোকে কেনেকৈ পি এইচ ডি এণ্ট্ৰেঞ্চ এক্সামৰ ৰেংক লিষ্টটো ডাউনলোড কৰিব। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ এটা প্ৰেছ কৰি দিয়ক, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে। এতিয়া আহক, কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে দেখা পাইছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৱেবছাইট, ইয়াতে যদি আহে তেতিয়াহ'লে ইয়াতে অহাৰ পিছত আপোনালোকে ইয়াতে এডমিশ্যন ন'টিফিকেশ্যন বুলি পাব, তাতে ক্লিক কৰিব। তাতে ক্লিক কৰাৰ পিছত ইয়াতে দেখা পাইছে পি এইচ ডি ৰেংক লিষ্টছ আৰ নাও লাইভ, তাত গ'ত ক্লিক কৰিব। গ'ত ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে তলত স্ক্ৰল ডাউন কৰি আহি স্ক্ৰল ডাউন কৰিলে দেখাব এৰাবিক, এন্থ্ৰপ'লজি, এপ্লাইড চায়েন্সেছ, এছামিজ, বেংগলী, বায়' ইঞ্জিনিয়াৰিং, টেকন'লজি, বায়'টেকনলজি, বড়ো, বুটানী, বিজনেছ এডমিনিষ্ট্ৰেশ্যন, কেমেষ্ট্ৰি, এনেকৈ গোটেই ছাবজেক্টবিলাকৰ পি এইচ ডিৰ এণ্ট্ৰেঞ্চৰ যি ৰেংক লিষ্ট সেয়া ডাউনলোড কৰিব পাৰিব। মই ইয়াতে জুলজিৰ ৰেংক লিষ্টটো ডাউনলোড কৰি আপোনালোকক দেখুৱাইছোঁ কেনেকৈ ডাউনলোড কৰিব। চ' তাৰ ওপৰত ক্লিক কৰি মই ক্ৰম ব্ৰাউজাৰটো ছিলেক্ট কৰিছোঁ। ছিলেক্ট কৰাৰ পিছত এইফালে দেখা পাইছে ডাউনলোড বাটন, তাতে ক্লিক কৰিব। ক্লিক কৰি আকৌ ক্ৰম ব্ৰাউজাৰটো ছিলেক্ট কৰি দিলোঁ, যদি ছিলেক্ট কৰিবা সেই কৰিব, নহ'লে নাই। চ' এনেকৈ কৰাৰ পিছত এয়া চাওক মোৰ সন্মুখত জুলজি যিটো জি ইউ আৰ ই টি 2020 ৰেংক লিষ্ট সেয়া পাব্লিছ হৈ গৈছে আপোনালোকে দেখা পাইছে ইয়াতে। চ' এনেকৈ আপোনালোকে আপোনালোকৰ যি গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰিচাৰ্চ এণ্ট্ৰেঞ্চ টেষ্টৰ ৰেংক লিষ্টটো চাব পাৰিব। আৰু ইয়াৰ লগতে কিছু ইনষ্ট্ৰাকশ্যনো দিয়া হৈছে, ইনষ্ট্ৰাকশ্যনবিলাক কি কি দিছে এবাৰ পঢ়ি চাওঁ আহক। ইয়াতে প্ৰথমতে দিছে যে কেণ্ডিডেটছ মে এপ্লাই ফৰ ফটোকপি অফ অ'নাৰ শ্বিট বাই পেয়িং 500 থ্ৰু এছ বি আই কালেক্ট আদাৰ অপশ্যন অফ গুৱাহাটী ইউনিভাৰ্চিটি হুইচ ইজ এভেইলেবল ৱেবছাইট অফ জি ৱানৰ বিফৰ 10 September 2022 এপ্লিকেশ্যন ইনক্লুডিং আৰ টি আই উইল নট একচেপ্টেড আফটাৰ 10 September, ডকুমেণ্টছ টু বি ছাবমিটেড ইন হাৰ্ড কপি টু দ্য অফিচ অফ দ্য একাডেমিক ৰেজিষ্ট্ৰাৰ এজ ফলোজ। অৰ্থাৎ যিসকল কেণ্ডিডেটে বিচাৰিছে যে অ' এম এছ শ্বিটৰ আৰ টি আই কপি অৰ্থাৎ ফটোকপি বিচাৰিছে, তেওঁলোকে ফটোকপি ল'ব পাৰিব আৰু 500 rupees এটা পে'মেণ্ট কৰিব লাগিব এছ বি আই কালেক্টৰ আদাৰ অপশ্যনত গৈ। তো যিটো গুৱাহাটী বিশ্ববিদ্যালয়ৰ অফিচিয়েল ৱেবছাইটতো পাই যাব। আৰু ইয়াৰ লাষ্ট ডেট হ'ল 10 September 10 September, বা তাৰ আগতে আপোনালোকে ছাবমিট কৰিব, পিছত ছাবমিট কৰিলে নহ'ব। আৰু কি কি ডকুমেণ্টছ ছাবমিট কৰিব লাগিব, হাৰ্ড কপি ইউনিভাৰ্চিটিত গৈ ছাবমিট কৰিব লাগিব, যিটো এণ্ট্ৰেঞ্চ টেষ্ট হৈছিলে সেই এণ্ট্ৰেঞ্চ টেষ্টৰ এডমিট কাৰ্ড, তাৰপিছত আপোনালোকে যে এণ্ট্ৰেঞ্চৰ কাৰণে 1500 অনলাইনত ৰিচিপ্ট কাটিছিলে বা অনলাইনত ড্ৰাফ্ট কাটিছিলে সেই অনলাইন ৰিচিপ্টখন, তাৰপিছত 500 rupees যিটো এছ বি আই কালেক্ট আদাৰ অপশ্যনত গৈ পে'মেণ্ট কৰিব সেই 500 rupees, লগতে অনলাইন এপ্লিকেশ্যন ফৰ্মৰ প্ৰিণ্ট আউট জমা দিব লাগিব। তাৰপিছত 2 নম্বৰত কৈছে কনচাৰ্ণ ডিপাৰ্টমেণ্ট উইল নটিফাই দ্য লিষ্ট অফ কেণ্ডিডেটছ কাউন্সিলিং ইন দ্য জি ইউ ৱেবছাইট। গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেবছাইটত কাউন্সিলিঙৰ কাৰণে ষ্টুডেণ্টসকলক মতা হ'ব। 3 নম্বৰত কৈছে দিছ ইজ প্ৰভিজনেল লিষ্ট এণ্ড ফাইনেল লিষ্ট উইল বি প্ৰিপেয়াৰ্ড বাই দ্য কনচাৰ্ণ ডিপাৰ্টমেণ্ট আফটাৰ কাউন্সিলিং। আৰু কাউন্সিলিঙৰ পিছত ফাইনেল মেৰিট লিষ্টটো ওলাব। আৰু আজি যিটো মেৰিট লিষ্ট ওলাইছে সেইটো হ'ল প্ৰভিজনেল মেৰিট লিষ্ট। 4 নম্বৰত কৈছে এক্সেম্পটেড জে আৰ এফ এণ্ড অল আদাৰ এলিজিবল কেণ্ডিডেটছ আৰ ডিৰেক্টেড টু ছাবমিট দিয়াৰ ৰিলিভেণ্ট ডকুমেণ্টছ টু দ্য কনচাৰ্ণ্ড ডিপাৰ্টমেণ্ট অন দ্য ডে অফ কাউন্সিলিং। যিসকলে জে আৰ এফৰ বাহিৰত আৰু সকলো বেলেগ যিসকল ইলিজিবল কেণ্ডিডেট তেওঁলোকৰ ডকুমেণ্টছবিলাক কাউন্সিলিঙৰ দিনাৰ ডিপাৰ্টমেণ্টত জমা দিব লাগিব। দ্য ফাইনেল লিষ্ট অফ ছিলেক্টেড কেণ্ডিডেটছ আণ্ডাৰ এক্সেম্পটেড কেটাগৰি অফ ইচ ডিপাৰ্টমেণ্ট উইল বি প্ৰিপেয়াৰ্ড বাই কনচাৰ্ণ ডিপাৰ্টমেণ্ট। আৰু এই জে আৰ এফৰ এক্সেম্পটেড কেটাগৰি যিসকল কেণ্ডিডেট থাকিব তেওঁলোকৰ লিষ্টটো বেলেগকৈ ডিপাৰ্টমেণ্টৰ ফালে ওলাই আহিব। তাৰপিছত 5 নম্বৰত কৈছে দোজ কেণ্ডিডেটছ হু আৰ ইন এমপ্লয়মেণ্ট মাষ্ট ছাবমিট এন অ' চি ফ্ৰম কম্পিটেণ্ট ডিউৰিং কাউন্সিলিং। আৰু কাউন্সিলিঙৰ সময়ত এন অ' চি দিব লাগিব সেইসকল ষ্টুডেণ্টে যিসকলে এতিয়ালৈকে ক'ৰবাত কাম কৰি আছে, এমপ্লয়েড হৈ আছে, তেওঁলোকে এন অ' চি দিব লাগিব। তাৰপিছত 6 নম্বৰত কৈছে কাউন্সিলিং লিষ্ট এণ্ড ফাইনেল ছিলেকশ্যন লিষ্ট উইল বি পাব্লিছড অন দ্য ছেম ৱেবছাইট। আৰু এইখন ৱেবছাইটতে আপোনালোকে ফাইনেল মেৰিট লিষ্ট আৰু কাউন্সিলিঙৰ লিষ্টটো পাই যাব আৰু সেই হিচাপে কাউন্সিলিঙত অংশগ্ৰহণ কৰিব লাগিব।
সো এইখিনি আজির ভিডিও মই লিংকটো ডেসক্রিপশন বক্সত দি দিছো তারপর ইয়াতে আহি ডাইরেক্টলি আপোনালোকে আপোনালোকৰ যি প্ৰভিজনাল ৰেংক লিষ্ট হে ডাউনলোড কৰিব পাৰিব ভিডিওটো হেখলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ খাগৰতে কিমান পানী কোনোবাই জানো জুখিছেনে আকাশতে কিমান তৰা কোনোবাই বাৰু লিখিছেনে সাগৰতে কিমান পানী কোনোবাই জুখিছেনে আকাশতে কিমান তৰা কোনোবাই লিখিছেনে লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি হিয়াতে মৰম উঠে উঠলি অ চিন্তামণি লম মই আকোৱালি মৰমেৰে সাৱতি লম মই আকোৱালি